Hey guys, selamat to Zubin Vlogs. Aro aji lekhi jiman video pray banalu ba jiman dekhile apunaluke. Ei ghottur porai dekhi ase. Ei ghottute arambha koru. More moromor ghottur upor eta video banaisilu moi bahut kejin agote. To ei video tu viral hoisile. Aro apunalokor ashirbadotu eta belek mane kiba eta hobo goi ase. To dekhuai asu. To hei tu dekhuar agot aro moi kiba eta bostu dekhuai lau. Ei bahakhonot ase. To bahakhon jodi moi khuli diu. Ipine sabo pare amar duta shagoli hoise notunke. I potha I pathi. Etok mane baat pura bani thoi disu na oli dine rati kuloti gori phure gita danga sagal duta asil mane eta danga rusi aro gita koi selo peloke khurba gisi gom na pao aro eta belek ki bata dekhao jitu moi apunalokok aji video dekham boli aisu eitu hoise amar puran ghotto aro camera tu jodi moi okon man ei phale ghurai diu eya sabo pare to ei pine khoror kam choli ase lahe lahe mane eitur front te ei phale eitu ghotto banai thoka hoise to ahok amar notun ghotto keneke ki bonu aisu alok dekhao je to kam choli ase ekdom jodho modho hoye ase basa gathi thu ase aro duta room or bonu aise ei phale eta room aro ei phale eta room to bahut kame baki আছে প্রায় 50% কামে এতি আছে কেনে মাটি দি আছে Wall plaster kori bahasa, upor ting loga bahasa, floor kori bahasa. Itu main bus tu tuh, ting kekhon atau dosa kekhon, floor sorry lah bahasa tuh abo. Rukun apa rakyat ting, aru sunnu, makai dosa. Itu tabus tuh important. Itu ahok murum tuh dekho aw. Ini mazadi itu kori dua kau isu, ini bilang kacar ini tuh asa, upor loga bor karena. Kau tora isu, ini kat bilang mana deh, tapi kini ani sila, kini tuh kat bilang kau kibat apa aja sih. Aru hei bahas tuh mani bor karena deh, tapi kori sesa, mana zek loga ibine, ini gila kibat kuti loga itu disi, kat tuh pura sepi ibine, pura agdom si dawa ya sih. Tih, kau jawab deh. Itu ahok murum tuh lagi humai jawab, murum tuh besi dangan noy deh, alap koru করিছো মানে হরু রুম বিলাক কিবা বলে ডিজাইন করিলে বেশি ভাল লাগে এই কারণে মূল রুম তো হরু এইটো মূল রুম তো আর এই ফালে এখন খিড়কি আর এই ফালে এখন খিড়কি আর এখন দরজাখন মানে যদি করি দুয়ার তো মূল রুম তো এই কারণে সেপারেট করিছো যাতে কোনোবা আলো ইসা লই না আই থাকে না তো হেতু রুমত বইবো আর আপুনিও ধরা হল সেই সময়ত আহি পালে তো আলো এই আর সময়ত আপুনিও আহি পালে আপোনাক মই বইব দিব লাগিল কিবা পার্সোনাল কথা থাকিবও পারে ন আপোনার আর মোর তো সেই কথাটো পাতিবৰ কাৰণে এই ৰুমটো আৰু একলগে নাকি ভাবিছো যে ধুনিয়াকৈ ৰুমটো ডিজাইন কৰিম এই ৱালখন গতাই কিবা এনেকৈ কিবা কিবি লিখিম আৰু ইউটিউবৰ এনেকৈ লগ চগ হওক ফটো চটো কিবা কিবি লগাম অলপ ভাল ডিজাইন কৰিম আৰু টাইল চেলস খুৱাম এইটো ৰুমত সেই বুলি ৰুমটো সেপাৰেট কৰিছো মানে সেই আৰু যে মা দেউতাক বেলেগ কৰি থাকিম সেই কথাটো নহয় ফেমিলিৰ লগত থকা মজাটো বহুত বেলেগ অকলে নাথাকো বাস ৰুমটো অকল হৰিয়া যাতে আলোয়ে আহিলে ভালকৈ বহিব দিব পাৰো বা ইউটিউবৰ কিবা কিবি এনেকৈ থাকিব না গোটেইবিলাক তো সেইকাৰণে ৰুমটো সেপাৰেট কিন্তু ফেমিলিৰ লগত সদায় থাকিম আৰু ফেমিলিক কেতিয়াও এৰি দিব নালাগে একলগে থাকিব লাগে তো যিটো মজা আপুনি বাহিৰত পাব বা য'তে নাপাও কিয় কিন্তু ফেমিলিৰ লগত যিটো মজা পাব সেইটো ক'তো নাপায় আৰু সেইটো কিনিব নাপায় টকা পইচাৰে এতিয়া আহক অকণমান পিছ চাইডৰ পৰা দেখুৱাও ঘৰটো ওখ কিন্তু মস্ত ওখ কৰা গৈছে মানে হাফ চাফ তামান ওলাই আমাৰ তে আগলা পথাৰ জাগা না সব তো সেইকাৰণে তামান ওখ কৰা গৈছে চেৰিয়ে লাগিব বহুত এই নতুন ঘৰটোৰ তুলনাত যদি পুৰণ ঘৰটো চাব যাওঁ চাওক কিমান চাপৰ এইটোৰ কবাতে পৰি থাকে মানে আহকচোন ঘৰটোৰ অলপমান কাষৰ পিনে চাওঁ আৰু ইফালে কোনো ধৰণৰ খিৰিকী চিৰিকী ৰখা নাই কাৰণ অধি মানুহ চানুহ আহ যাহ কৰি থাকিব তো খিৰিকী মেলিবও পৰা নাযাব না সেইকাৰণে ৰখা নাই আৰু পিছ চাইডে মানে এনেকুৱা আৰু ডিজাইনটো এনেকুৱা টাইপ কৰা গৈছে আৰু চাই লওক কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি মানে আমাৰ ঘৰৰ ফাউণ্ডেশ্যনটোৰ মানে যিটো লেভেল সেই লেভেলটোৰ লগত আমাৰ বাথৰুম টো আছে মানে পুৰা সেম লেভেলত বনোৱা গৈছে এনেকৈ বনোৱা হৈছে আৰু ঘৰটো আৰু এতিয়া কোনোবা মিস্ত্ৰী হওক বা কোনোবাই যদি ভিডিঅ'টো চাই আছে ঠিকে আছে না কমেণ্ট কৰি জনাবচোন ইনবাৰৰ দৰে এইবাৰো লেচু লাগিছে ৰব গাছত এইবিলাক ফুলিছে লাহে লাহে মুখ নালগিলে হ'ল আৰু এহাত মাল দুটা আহি পাছি পেলো পেলকে ক'ৰ পাৰা বা ঘূৰি আহিলা ঐ বস্তু বস্তুৰ অলপ লেভেল হৈছে ডাঙৰ হৈছে না পোৱালিটো বল লেভেল হৈছে আৰু ঘূৰি ফুৰি অলপ লগে ইয়াৰ নতুনকৈ হোৱা গিটা তই গিটা দেখা লৈ প্ৰথমতে ঘুমটিয়ে গেলম পাই ৰাত উঠাল উঠলাক আৰু ভিতৰত থাক ইমান ঘুমাব পাৰে অলপ জানা বুজা হলি ডাঙৰ হলি দিব লাগব নহলি খৰচৰ একো চিনি নাপায় যদি যতে গুচি যাব লগ পাইছে নেক্সট ভিডিঅ'ৰ সৈতে আৰু অতি সোনকালে মানে কিবা এটা প্লেনিং হ'ব গৈ আছে বাইক লৈ পিনে যাম অতি সোনকালে প্লেনিংটো এই জনী ভাইৰ লগতে হ'ব এটা ৰাইড হ'ব গৈ আছে কিন্তু মই এতিয়া নকওঁ যে সেই ৰাইডটো ক'ত হ'ব তো গম পাব ভিডিঅ'ত লাহে লাহে